মই আজি এটা স্বৰচিত কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। এইটো আছিল 2014 চনৰ 25 জুলাইৰ দিনা লিখা মোৰ এটি কবিতা। চিপ চিপ বৰষুণ, ক'লা ডাৱৰে ছাতি ধৰে নীল আকাশৰ ৰং। অপ্সৰাৰ হাঁহিৰে খিলখিলোৱা ফুলৰ বন্ধ হয় হাঁহিবোৰ। ভৰা আকাশে ভুমুকি মাৰে, চিপ চিপ বৰষুণ সৰে। ভেকুলীয়ে তুৰতুৰাই, শালিকাৰ চিৰচিৰণিয়ে মোক আমনি কৰে। সোঁতত লাগি অহা শামুকৰ খোলা দেখি মোৰ মন বলিয়া হয়। চিপ চিপ বৰষুণে মন মতলীয়া কৰে। দুৰু দুৰু বতাহে মন প্ৰাণ হৰে। তাকে দেখি মইনাহঁতে লুকা ভাকু খেলে। চিপ চিপ বৰষুণে আমনি কৰে। গছ লতা লৰচৰ কৰে থৰবৰ। বৰষুণ বতাহে নিও উটুৱাই, হেঁপাহ নপলায়। মই ভাবোঁ সদায়, কিয় চিপ চিপ বৰষুণে মোক আমনি কৰে। নমস্কাৰ।